ওই গোল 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 ওই মইলে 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 সাসাই মানে তো বসা বসা ও বসা ও প্লিজ প্লিজ বসা না ও এতিয়া সন্ধিয়া টাইমত মানে মাছটো ওলালে সেইটো কাৰণে জুইত মানে তলত লগাই দিছে ওপৰত মানে এতিয়া আমি বিৰণা কাকত হাৰি পাই গ'লোঁ মাছ ল'বলৈ ধ্ৰুৱ ভাই মাছ ধ্ৰুৱ ভাই কি মাছ মাছ কি কৰিব মাছটো নামচিং বনাব নিলি সেনেকৈ সন্ধিয়া টাইমত অলপ ওলাই আহিলোঁ মানে এইকেইদিন মানে টাইমটো পোৱা নাই ভিডিঅ' চিডিঅ' দিবলৈ আৰু সেইটো কাৰণে অলপ সন্ধিয়া টাইমত ওলাই আহিলোঁ এনেকৈ এইফালে মাছ চপা কৰি আছে আৰু নামচিং কেনেকৈ বনায় আপোনালোকে নিজকক মই সুধি ল'ম এইফালে এইটো কি মাছ এবছৰতো খাব পাৰে এমাহতো খাব পাৰে আপোনাৰ ইচ্ছা মানে এবছৰ মানে টেষ্টিং বেলেগ অ এবছৰ বেছি ভাল খাবলে এইটো খাব নেকি এইটো নাখাই পেলাই দিও এইটো বেঙেনা লগত ভাজিব লাগে মজা আমি বজা হে গনা ভিড়ো জালটো দিব লাগে জলাবাজি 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 এইটো আমি গ্ৰ কক কোন লোক আমি না মিনাকি তাই অকেল বাইকা ওকে কেইঘণ্টাৰ পুতি এফালে এফালে জুই জ্বলাই আছে একদম ওপৰত একদম এনেকৈ ওলাই আহিলোঁ সেইফালে দলংখন এইফালে চক ধুনীয়া ভিউ চেট আহি আছে আৰু সেইফালে গাঁতজাল আৰু এইফালে দাদা এজনে মাছ বিচাৰি আছে আৰু এনেকৈ বৰতা এজনে পচা মাৰিলে মাছ ধৰি আছে সেইটো চক তলত আৰু বহুত দ আছে এইফালে আৰু পচাটো বিচাৰি আছে কি কয় এতিয়া আমি বিৰণা গাঁৱত অলপ ওলাই আহিলোঁ সন্ধিয়া টাইমত আৰু মাছ চাবলৈ আৰু এনেকৈ মাছ ধৰি আছে মানুহ বহুতেই আৰু এতিয়া আমি মাছ কিনিব আহিছিলোঁ এতিয়া মাছকেইটা মানে ইমানটো ইমানটো সৰু আৰু ঢেৰ ওলাইছে আৰু ডাঙৰ মাছো ওলাইছে বৰ্তমান এতিয়া ধৰিব পৰা নাই ডাঙৰকেইটা আৰু এতিয়া বৰ্তাজনে মানে পচা মাৰিলে তাৰপিছত পচাটো মানে পানীৰ ভিতৰত সোমাই গ'ল তাৰপিছত যদি বিচাৰি ওলালে মানে মাছটো ইমান মানে আজিলৈকে তোমাৰ চেনেলটো চোৱাই নাই মানে কি ক'ম এতিয়া মোৰ চেনেলটো হৈছে মোৰ ইউনিক মনোজ আৰু চেনেলটো অলপ চাই দিব ভালে অলপ শ্বেয়াৰ কৰি দিব আৰু কি কয় আৰু কেনেকুৱা লাগিছে এতিয়া যিহেতু ইয়াত মাছ তামাম ওলাইছে কিন্তু আমি ধৰিব নাজানো আৰু এফালে আৰু এতিয়া আমি মাছ কেইটামান লৈ যাব লাগিব আৰু বাইহঁতৰ ঘৰত সোমাই মেলি এতিয়া চ' গাইজ বাই বাই